Welcome back to my channel Ariful Islam. तो আজি আমি ডিসকাশন কৰিম ROCE. ROCE কি হয় শেয়াৰ মাৰ্কেটত. তো ROCE ৰ ফুল ফৰ্মটো হৈছে ৰিটাৰ্ণ অন ক্যাপিটাল এমপ্লয়েড. তো এতিয়া আমি এটা এক্সাম্পল লৈ পেলাই ডিটেইলছখিনি মই আপোনালোকক কওঁ যে সে ফৰ এক্সাম্পল আপোনাৰ কোম্পানী এটা আছে তাতে আপুনি 100 টকা এটা ইনভেষ্ট কৰিছে আৰু আপুনি আপোনাৰ বন্ধুৰ পৰা এটা 100 টকা আপুনি ধাৰ লৈছে এজ এ লোন. তো আপুনি আপোনাৰ যেহেতু আপুনি নিজৰ 100 रुपीस এটা ইনভেষ্ট কৰিছে তো ইটো আপুনি কোম্পানীৰ ওপৰত এটা অংশীদাৰ ললে শেয়াৰ ললে তো ইটো কোৱা হয় ইকুইটি আৰু আপুনি যেটো লোন লৈছে হেতু কোম্পানীৰ লোকেল লৰাজনৰ পৰা ধাৰ লৈছে এটো হৈছে ডেট. তো এতিয়া আপোনাৰ টোটাল পইচাটো কিমান হৈ গল ক্যাপিটালটো কিমান হ'ল 100 + 100 = 200. তো আপোনাৰ ক্যাপিটাল হ'ল টোটাল 200 ইনভেষ্টমেন্ট. সে ফৰ এক্সাম্পল আপুনি এবছৰ পিছত আপুনি 100 रुपीसৰ প্ৰফিট কৰিলে. তো আপুনি ইনভেষ্ট কৰিছিলে কিমান 200 আৰু আপোনাৰ প্ৰফিট কিমান হ'ল 100. তাৰ মানে আপোনাৰ ROCE হ'ল তেতিয়া হলে 50%. তাৰ মানে আপুনি ফৰ এক্সাম্পল 2 টকা ইনভেষ্ট কৰিলে আপুনি প্ৰফিট কৰিলে 1 টকা. তো আপুনি আপোনাৰ ROCE হ'ব আপোনাৰ 50%. যিমান ইনভেষ্ট কৰিছিলে তাৰ আপুনি আধা আপুনি ইনকাম কৰিলে. তো ইটো হ'ল আপোনাৰ ডেটৰ ক্ষেত্ৰত আপুনি আপোনাৰ লগৰ বন্ধুৰ পৰা 100 रुपीस এটা ধাৰ লৈছিলে এজ এ লোন লৈছিলে. তো এইটো আমি বেসিক্যালি আমি যেটা কোম্পানি এটাৰ ROCE চাম তাত চাব লাগিব যে কোম্পানিটোৰ কিবা ডেট আছে নেকি. যদি ডেট থাকে তেতিয়াহ'লে আমি ROCE টো আমি চাব লাগিব ক্যালকুলেশন কৰিব লাগিব. আদাৰৱাইজ এতিয়া আমি আৰু এটা প্যাৰামিটাৰ থাকে য'ত হেতু কোৱা হয় ROE ৰিটাৰ্ণ অন ইকুইটি. ঠিক আছে ৰিটাৰ্ণ অন ইকুইটি. এতিয়া কথাটো হ'ল আপুনি চেক ফৰ এক্সাম্পল আপুনি আগৰ এক্সাম্পলটোৱে মই ধৰো আপুনি 100 रुपीस এটা লৈছে নিজে ইনভেষ্ট কৰিছে আৰু 100 रुपीस এটা লগৰ বন্ধুজন ধাৰ লৈছে. কিন্তু লগৰ বন্ধুজনে আপোনাক ধাৰটো দিছে এইটো হিচাপে যে আপুনি যেতিয়া আপুনি প্ৰফিট কৰিব তো আপুনি তাৰ ধাৰটো ঘূৰাই দিব উইদাউট এনি ইনভেষ্টমেন্ট. ঠিক আছে তেতিয়ালে আপোনাৰ 100% শেয়াৰটো আপোনাৰ ইকুইটি হিচাপে থাকিলে. তো এতিয়া আপোনাৰ কথাটো হ'ব যে যেতিয়া আপুনি আফটাৰ 1 ইয়াৰ 100 रुपीस প্ৰফিট কৰিব এইটো ক্ষেত্ৰত আপোনাৰ ইনভেষ্টমেন্টটো কি হ'ল 200 रुपीस আৰু আপুনি আৰ্নিং কৰিলে 100 रुपीस. তো ROE হ'ব লাগিছিল 50%. কিন্তু যেহেতু আপোনাৰ এটো লগৰ বন্ধুজনৰ পৰা 100 रुपीस টো আপুনি লোন হিচাপে যদিওবা পাইছে কিন্তু উইদাউট ইন্টাৰেষ্ট কোনো তাত সুদ নাই. তো হিতু কাৰণে আপোনাৰ হিতু আপুনি এক্সক্লুড কৰি দিয়ক আপোনাৰ লোনটো. তো আপোনাৰ টোটাল ইনভেষ্টমেন্ট হ'ল 100 ত আপুনি 100 টকা 100 ত আপুনি 100 ইনকাম কৰিছে. তো আপোনাৰ তেতিয়া ROE হৈ যাব 100%. মানে আপুনি 1 টকা ইনভেষ্ট কৰিছিলে আপুনি 1 টকা প্ৰফিট কৰিছে. সো আপোনাৰ ROE 100%. এইটো ক্ষেত্ৰত যেটো কোম্পানীৰ ডেট ফ্ৰী থাকে লোন নাথাকে ধাৰ নাথাকে হিতু কোম্পানীক আমি ROE টো চাই পেলাই আমি কোম্পানীটোৰ ওপৰত ইনভেষ্ট কৰিব লাগে না নাই হেতু আমি ডিসাইড কৰিব পাৰো. কিন্তু যদি কোম্পানীৰ এটা ডেট থাকে যে কোম্পানীৰ ধাৰ লৈছে তো আমি কোম্পানীৰ তেতিয়া আমি ROCE চাম. ঠিক আছে একদম ফ্ৰী একদম সিম্পল বস্তু. তো এই বস্তুটো আপোনাক ক'ব পাৰো যে যেতিয়া আমি কোম্পানী এটা ইনভেষ্ট কৰিম তেতিয়া আমি ROCE আৰু ROE ফেক্টৰ দুটা চেক কৰিম. যদি কোম্পানীটো ডেট ফ্ৰী হয় তেতিয়ালে আমি ROE অনলি চাম আৰু যেতিয়া কোম্পানীটোৰ ডেট থাকে তেতিয়া আমি ROCE চাই পেলাই আমি ইনভেষ্ট কৰিম. আজিকালি আমাৰ ভেৰাইটিজ ওয়েবসাইট বিলাকো আহি গৈছে. সেই ওয়েবসাইট বিলাকৰ পৰা আমি কমপ্লিটলি আমি ডিটেইলছটো উলাব পাৰো যে কোম্পানী বিলাকৰ এইবিলাক অলৰেডি প্ৰি ফৰমেটতে থাকে উলাই দিয়া থাকে. আমি ভেৰাইটিজ আমি ওয়েবসাইট বিলাক আমি চেক কৰিব পাৰো যেনেকা screener.in moneycontrol.com এইবিলাকত আমি গলে পাৰ্টিকুলাৰ কোম্পানীৰ আমি ROCE হোক আমি ROE হোক আমি তাত চেক কৰিব পাৰো. তাৰ ওপৰত বেছ কৰি পেলাই আমি আমাৰ ইনভেষ্টমেন্ট বিলাক কৰিব পাৰো. এতিয়া ROCE ৰ ক্ষেত্ৰত হ'ব. এতিয়া ROCE ৰ ক্ষেত্ৰত আপুনি কেনেকৈ ডিটাৰমাইন কৰিব যে কোম্পানী এটাৰ ROCE কিমান হলে আমি কোম্পানীটো ইনভেষ্ট কৰিব পাৰো. আপুনি মোটামুটি 5 to 7 ইয়াৰ্ছৰ এটা আমি ডাটা যদি আমি উলাই লওঁ যে যিবিলাক কোম্পানীৰ more than 15% ROCE থাকে যিবিলাক কোম্পানীৰ more than 50% ROCE থাকে 5 পৰা 7 বছৰ 8 বছৰলৈকে. তো হিবিলাক 15% এবভ হলে আমি হিবিলাক কোম্পানীক আমি কনসিডাৰ কৰিব পাৰো আমাৰ ইনভেষ্টমেন্টৰ কাৰণে ফৰ দা নেক্সট 5 to 10 ইয়াৰ্ছ আৰু হিবিলাকৰ পৰা আমি এটা ভাল ৰিটাৰ্ণ আশা কৰিব পাৰো. এটো এটা আমাৰ ডাটা ফেক্টৰ হয়. আদাৰ এনালাইসিস বিলাকো আছে এইবিলাক ফেক্টৰ বিলাকো প্যাৰামিটাৰ বিলাকো আমি চেক কৰি চাব লাগিব. কিন্তু মোটামুটি এটা আইডিয়া পোৱা যায় যে এইটো কোম্পানী 5 to 10 ইয়াৰ্ছৰ কাৰণে ইনভেষ্টমেন্ট কৰিলে আমি এটা ভাল গ্ৰোথ পাব পাৰো. এতিয়া নেক্সট আমি পৰৱৰ্তী ভিডিও বিলাকত আমি ডিসকাশন কৰিম ৰিগাৰ্ডিং অল ডিটেইলছ এবাউট গোটেই ডিটেইলছখিনি যে আমি ROCE কেনেকৈ উলাও আমি ROE কেনেকৈ উলাও
একচুৱেলি এইটো আজিকালি আমাৰ ভেৰাইটিজ ৱেবছাইটবিলাকো আহি গৈছে, সেই ৱেবছাইটবিলাকৰ পৰাই আমি কমপ্লিটলি আমি ডিটেইলছটো ওলাব পাৰোঁ যে কোম্পানীবিলাকৰ এইবিলাক অলৰেডি প্ৰি ফৰ্মেটতে থাকে, ওলাই দিয়া থাকে। আমি ভেৰাইটিজ আমি ৱেবছাইটবিলাক আমি চেক কৰিব পাৰোঁ, যেনেকৈ screener.in, moneycontrol.com, এইবিলাকত আমি গ'লে পাৰ্টিকুলাৰ কোম্পানীৰ আমি ROCE হওক, আমি ROE হওক, আমি তাত চেক কৰিব পাৰোঁ। তাৰ ওপৰত বেছ কৰি পেলাই আমি আমাৰ ইনভেষ্টমেণ্টবিলাক কৰিব পাৰোঁ। ঠিক আছে, আজি আমাৰ বেছিক নলেজখিনি আমাৰ দিলোঁ আৰু হোৱাট ইজ ROCE আৰু ROE, আৰু পৰৱৰ্তী সময়ত আমি আৰু বিতংভাৱে আৰু বেলেগ বেলেগ পেৰামিটাৰবিলাকৰ ওপৰত আলোচনা কৰিম। চ' আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আমি পৰৱৰ্তী আৰু নলেজেবল ভিডিঅ'বিলাক আমাৰ ডে বাই ডে যেতিয়া আহি থাকিব আপোনালোকে তাৰ পৰা জ্ঞান আহৰণ কৰিব পাৰে। চ' থেংক ইউ ভেৰি মাছ, চাইনিং অফ।